দীঘল নেজ, মূৰত টুপি পিন্ধি বিচিত্ৰ মুখমণ্ডলৰ টুপিমূৰীয়া বান্দৰ। কাজিৰঙাৰ পানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চৌহদত এজাক টুপিমূৰীয়া বান্দৰ। আন বান্দৰতকৈ বহুখিনি বেলেগ টুপিমূৰীয়া বান্দৰ বা কেপলাংগুৰ। এই বান্দৰৰ বসতি স্থান কাজিৰঙাৰ পানবাৰী সংৰক্ষিত বনাঞ্চল। 60-70 জনীয়া টুপিমূৰীয়া বান্দৰৰ জাকে 2-3টা দলত বিভক্ত হৈ বিচৰণ কৰে সংৰক্ষিত বনাঞ্চলখনত। কেতিয়াবা বনাঞ্চল সংলগ্ন বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চৌহদতো প্ৰৱেশ কৰে যদিও কেন্দ্ৰটোৰ কোনো অনিষ্ট সাধন নকৰে। সাধাৰণতে জনসমাগমৰ পৰা আঁতৰি থকা শান্তিপ্ৰিয় টুপিমূৰীয়া বান্দৰৰ পৰা আঁতৰি থাকে মলুৱা বান্দৰো। শীতকালত টুপিমূৰীয়াৰ বৰণ সলনি হৈ মুগা বা সোণালী বৰণৰ হয়। পৰ্যটকৰ বাবেও আকৰ্ষণীয় হৈ পৰে এই বান্দৰবোৰ। টুপিমূৰীয়া বান্দৰৰ জাকে কেতিয়াবা বিচৰণ কৰে 37 নং ৰাষ্ট্ৰীয় পথৰ কাষতো। পথৰ কাষত বিচৰণ কৰা টুপিমূৰীয়াই পথ অতিক্ৰম কৰোঁতে কেতিয়াবা বাহনৰ খুন্দাত আহত বা নিহত হ'বলগীয়া হয়। বিলুপ্তপ্ৰায় টুপিমূৰীয়া বান্দৰৰ পানবাৰী ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত 60-70 জনীয়া এটা দল প্ৰায়েই দেখা পোৱা যায়। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ যাত্ৰীসকলে উপভোগ কৰে টুপিমূৰীয়া বান্দৰৰ এই মনোমোহা দৃশ্য। কাজিৰঙাৰ পৰা পীযুষ দাসৰ ৰিপৰ্ট, লোকেল 18।